এন্দুৰৰ উৎপাতৰ পৰা ৰক্ষা পাবলৈ সহজ উপায়। এন্দুৰৰ উপদ্ৰৱ সকলোৰে বাবে এক বিড়ম্বনা। কেতিয়াবা এন্দুৰৰ উৎপাতে সীমা চেৰাই গৈ ঘৰৰ সাংঘাতিক অনিষ্ট কৰে। কি কৰিব, ঘৰত যদি সৰু সৰু এন্দুৰে বাস কৰিবলৈ লয়? আনহাতে সকলো ঘৰতে কম বেছি জেঠি, মকৰা, পঁইতাচোৰা আদিয়ে বাস কৰি মূৰটো গৰম কৰি তোলে। এইবোৰৰ আতিশয্য তথা উৎপাতত ঘৰত একো বস্তু এটাই ভালকৈ ৰাখিব নোৱাৰা হয়। এইবোৰৰ উপদ্ৰৱৰ পৰা বাচিবলৈ বজাৰৰ পৰা ব্লিচিং পাউডাৰ, ঔষধ, স্প্ৰে' আদি দিয়া হয়, যদিও কিছুদিন ক্ষান্ত হোৱাৰ পাছত পুনৰ উৎপাত আৰম্ভ হয়। ইহঁতৰ উপদ্ৰৱ মষিমূৰ কৰাটো কঠিন হৈ পৰে। একেদৰে এন্দুৰে যদি এবাৰ ঘৰত বাস কৰিবলৈ লয়, তেনেহ'লে আৰু ৰক্ষা নাই। ঘৰৰ শাক পাচলি, বিস্কুট, ফল মূল আদিৰ পৰা আৰম্ভ কৰি ঘৰুৱা আচবাব, কাপোৰ কানি, কোটালৈকে ইয়াৰ উৎপাতৰ সীমা সংখ্যা নাথাকে। এই ক্ষেত্ৰত বহুতেই বজাৰৰ পৰা বিষজাতীয় ঔষধ আনি দিয়াৰ ফলত কিছুদিন হাম কাটে, যদিও ঔষধ দিয়া বন্ধ কৰাৰ পাছত ইয়াৰ পুনৰ অত্যাচাৰ চলে। সেয়েহে ইয়াৰ উৎপাত দীৰ্ঘকাল সময়ৰ বাবে ৰোধ কৰিবলৈ ঘৰুৱাভাৱে এইদৰে ব্যৱস্থা ল'লে সকাহ পোৱা যায়। গৱেষণাত দেখা গৈছে যে ৰান্ধনীঘৰ, বাথৰুম বা ঘৰত যদি জালুকৰ গুড়ি ছটিয়াই দিয়া হয়, তেনেহ'লে ইয়াৰ গোন্ধত ঘৰৰ ভিতৰৰ পৰা এন্দুৰ পলাই পত্ৰং দিয়ে। ইয়াৰ উপৰি জালুকৰ গুড়িৰ লগত জলকীয়াৰ গুড়ি মিহলাই তাত পিঁয়াজৰ ৰস সংযোগ কৰি এই মিশ্ৰণটো ঘৰৰ চাৰিওফালে ছটিয়ালে এন্দুৰ কেতিয়াও ঘৰৰ ভিতৰত প্ৰৱেশ নকৰে। আনহাতে এখন কাপোৰৰ টুকুৰাত কেইটামান লং বান্ধি লৈ ড্ৰেইন বা ঘৰৰ কাষত এন্দুৰ অহা বাটত ৰাখি থলে এন্দুৰে ইয়াৰ গোন্ধ সহ্য কৰিব নোৱাৰি ঘৰৰ ভিতৰত প্ৰৱেশ নকৰাকৈ থাকে। আমি সকলোৱে জানো যে এন্দুৰৰ দেহত এক ধৰণৰ বেক্টেৰিয়া থাকে। এই বেক্টেৰিয়াই প্লেগ নামৰ ৰোগৰ সৃষ্টি কৰে। সেয়েহে সকলোৱে স্বাস্থ্যৰ দিশত সচেতন হোৱাটো জৰুৰী। আৱৰ্জনা জমা হ'বলৈ নিদি ঘৰৰ চৌহদ সদায় পৰিষ্কাৰ কৰি ৰাখিব লাগে। ড্ৰেইন বা নলাত পানী জমা হ'বলৈ দিব নালাগে। ঘৰত থকা ফুটা বা পানী ওলোৱা ফুটাবোৰ অনবৰতে খোলা ৰাখিব নালাগে। একেদৰে ড্ৰেইনৰ ফুটাও বন্ধ কৰি থ'ব লাগে। ঘৰৰ সামগ্ৰী মজুত ৰখা বাচন, ড্ৰাম আদিৰ মুখবোৰ ভালকৈ ঢাকনিৰে বন্ধ কৰি ৰাখিব লাগে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।